রাইজৰ আক্ৰমণত এজনৰ মৃত্যু হৈছে। গৰু চোৰৰ সন্দেহত এজনক দলবদ্ধভাৱে আক্ৰমণ কৰা হৈছে। রাইজৰ আক্ৰমণত মৃত্যু হৈছে মোল্লা গাঁৱৰ হিফজুর রহমান নামৰ লোকজনৰ। লংকাৰ বামুন গাঁৱত সংঘটিত হৈছে এই ঘটনা। ঘটনা সন্দৰ্ভত আঠজনক আটক কৰিছে আৰক্ষীয়ে। সেই আঠজন হৈছে সঞ্জয় দাস, নিখিল দাস, তুলেন্দ্ৰ দাস, উত্তম চক্ৰৱৰ্তী, জয়ন্ত চক্ৰৱৰ্তী, সঞ্জু মজুমদাৰ, খাচিয়া পাতৰ আৰু শ্যামা চক্ৰৱৰ্তী। এই আটাইকেইগৰাকীক আটক কৰিছে। আটকাধীন আটাইকেইগৰাকীক হোজাই থানাই ইতিমধ্যে হোজাইত জেলা আৰক্ষীয়ে চলাই আছে বুলি জানিব পৰা গৈছে। আমি দেখুৱাবলৈ চেষ্টা কৰিছো এগৰাকীক চোৰ বুলি কেৱল সন্দেহ কৰাৰ বাবে মৰিয়াই মৰিয়াই হত্যা কৰাৰ খবৰ আহিছে। হোজাইৰ লংকাত ৰাইজৰ আক্ৰমণত মৃত্যু হৈছে। গৰু চোৰ বুলি সন্দেহ কৰিছিল আৰু সন্দেহবশতঃ তেওঁলোকে মৰিয়াই মৰিয়াই এগৰাকীক হত্যা কৰাৰ পাছত চাঞ্চল্য বিৰাজ কৰিছে। ৰাইজৰ আক্ৰমণত মৃত্যু হৈছে মোল্লা গাঁৱৰ হিফজুর রহমান, লংকাৰ বামুন গাঁৱত তেখেতৰ ঘৰ। আঠজনক ইতিমধ্যে আটক কৰিছে আৰক্ষীয়ে আৰু সোধা পোছা অব্যাহত ৰাখিছে। সেইকেইগৰাকী হৈছে সঞ্জয় দাস, নিখিল দাস, তুলেন্দ্ৰ দাস, উত্তম চক্ৰৱৰ্তী, জয়ন্ত চক্ৰৱৰ্তী, সঞ্জু মজুমদাৰ, খাচিয়া পাতৰ আৰু শ্যামা চক্ৰৱৰ্তী। জানিছিলে তো পেচেণ্টটো মই চাই পেলাই পালোঁ যে পেচেণ্টটো মানে মৃত্যু আছে, ডেড আছিলে। কোনে আনিছিলে পেচেণ্ট? পুলিচে নি আহিছিলোঁ। ক'ৰ পৰা আনিছিলে? তো মোল্লা গাঁও বুলি কৈছিলে। ঘটনাটো ক'ত হৈছিলে? ঘটনাটো আপোনাৰ এইফালে লংকা চাইডৰ ওচৰতে হৈছিলে। কি নাম পেচেণ্টজনৰ? পেচেণ্টৰ হেফজুর রহমান। আপোনালোকে কি সন্দেহ কৰিছে? পেচেণ্টটো পুলিচে কোৱা মতে তো পেচেণ্টটো আপোনাৰ হেৰি পাব্লিকে মাৰিছে বুলি, চুৰ কৰিছিলে বুলি পাব্লিকে ধৰিছে, মাৰিছে, পিটিছে। তাৰপিছত পুলিচক ফোন কৰিছে, তেতিয়া পুলিচ লৈ আহোঁতে ৰাস্তাতে ডেথ হ'ল বুলি আমি এনেকুৱা মানে গম পালোঁ। চুৰৰ যিটো সন্তাসৰ ওপৰত মানুহে মানে ৰাতি টোপনি হৰণ কৰিছে। মানুহে মানুহৰ বস্তু গৰু চুৰ কৰে, ঘৰ চুৰ কৰে, এইবোৰৰ পৰা পৰিত্ৰাণ পাবলৈ ৰাইজে পহৰা দি আছিলে। পহৰা দ্বাৰা ধৰি পেলাই ধৰাৰ পিছত মানে ৰাইজৰ মাৰত মৃত্যু হৈছে বুলি গম পাইছোঁ। আমি ৰাতিপুৱা গম পাইছোঁ। এতিয়া কিন্তু আমাৰ মানুহকেইজন নিৰুপৰাধী মানুহ, সেই মানুহকেইজনক প্ৰশাসনে এৰি দিব লাগে। আমাৰ এইটো অনুৰোধ। মাৰিছেতো কোনদিনা আমিতো ঘৰৰ পৰা ওলাই নানো, মাইকী মানুহ তেতিয়া হুই হুই কৰি চব ফালৰ পৰা মানুহ আহিছে, আমি ওলা নাই। বহুত মানুহ হৈছে দাদা, বহুত। গাঁওখনৰ কি নাম? গৰু চোৰৰ সন্দেহত তাক পিটিছিলে, মৃত্যু হল। অপহৰণকাৰীৰ কবলৰ পৰা কৌশলৰে পলায়ন কৰিছে কিশোৰে। আমিন গাঁৱৰ ৰেলৱে পাৰৰ পৰা 12 বছৰীয়া কিশোৰটিক অপহৰণ কৰিছিল দুৰ্বৃত্তৰ এটা দলে। এখন মাৰুতি ভেনেৰে কিশোৰটিক লৈ যোৱা হৈছিল গুৱাহাটীৰ ৰেলৱে ষ্টেচনলৈ। গাড়ীৰ ভিতৰত কিশোৰটিয়ে চিঞৰ বাখৰ কৰাত মাৰ ধৰ কৰাৰ লগতে হত্যাৰ ভাবুকি দিছিল দলটোৱে। কোলা কুৰ্তা আৰু বগা টুপি পিন্ধি অপহৰণকাৰী দলটো আহিছিল। ষ্টেচন পোৱাৰ পূৰ্বে ৰিজাৰ্ভ বেংকৰ ওচৰত নামি গৈছিল গাড়ীৰ পৰা আৰু তেতিয়াই চেক বুজি পলায়ন কৰিছিল কিশোৰটিয়ে। পলায়ন কৰি তহলদাৰী আৰক্ষীক সমগ্ৰ বিষয়টো অৱগত কৰাৰ লগতে আৰক্ষীয়ে আমিন গাঁৱৰ পিতৃ মাতৃৰ হাতত গতাই দিছে কিশোৰটিক। আৰু এই প্ৰত্যুৎপন্নমতী যুৱকজনে এই অপহৰণকাৰীৰ দলটোৰ পৰা সাৰি আহিবলৈ সক্ষম হৈছে। কিশোৰটি সাৰি আহিবলৈ সক্ষম হৈছে। আমিন গাঁৱৰ ৰেলৱে বজাৰৰ পৰা 12 বছৰীয়া কিশোৰটিক অপহৰণ কৰিছিল এটা দুৰ্বৃত্তৰ দলে আৰু চেক বুজি তাৰ পৰা পলায়ন কৰিলে যুৱকজনে কিশোৰটিয়ে। এখন মাৰুতি ভেনেৰে কিশোৰটিক লৈ যোৱা হৈছিল গুৱাহাটীৰ ৰেলৱে ষ্টেচনলৈ আৰু গাড়ীৰ ভিতৰতে কিশোৰটিয়ে চিঞৰ বাখৰ কৰিছিল। তেতিয়া তেওঁক হত্যাৰ ভাবুকি দিছিল। তেওঁ দেখিছিল কোলা কুৰ্তা আৰু বগা টুপি পিন্ধিছিল অপহৰণকাৰীয়ে। ষ্টেচন পোৱাৰ পূৰ্বে তেওঁলোকে ৰিজাৰ্ভ বেংকৰ কাষত অকণমান সময় ৰৈছিল আৰু তেতিয়াই চেক বুজি পলাল এই কিশোৰটি। আমি শুনাবলৈ চেষ্টা কৰিম কি ক'লে কিশোৰটিয়ে। এটা ভেন আহিছে, ভেন আহি এটা মানুহে বোলে তাক মোবাইল দেখাইছে, এই এড্ৰেছটো ক'ৰ চোৱাচোন। তেতিয়া সি চাব যেনেকুৱা গৈছে, তেতিয়া পিছফালৰ পৰা এটা মানে ধাক্কা মাৰি দৰ্জাটো লগাই তাক লৈ গৈছে। মানুহ বোলে 2 জন আছিল, অস্ত্ৰ আছিল বোলে, বিলেট আছিল বোলে লগত। কৈছে চিঞৰি আছিল যে এক থাপ্পৰ মাৰিছে আৰু বেছি চিঞৰিলে কৈছে তোৰ ডিঙিটো কাটি দিম। তাৰপিছৰ পৰা সি বোলে চুপচাপ বহি আছিল। পণ্টবজাৰ থানাৰ ইয়াতে গৈ ৰিজাৰ্ভ বেংকৰ ইয়াতে গাড়ীটো ৰখাই দিছে আৰু 2জন মানুহে নামি গৈছিলে। তেতিয়া দৰ্জাটো তাৰ ফালে লক কৰা আছিলে, কিন্তু ড্ৰাইভাৰৰ দৰ্জাটো সিহঁতে যেতিয়া নামিছে এইটো লক কৰা নাই বোলে। তেতিয়া বাবু মানে চিটৰ আগফালে গৈ তাৰ পৰা নামিছে, জীপ নামি আস্তে আস্তে গৈ দৌৰিছে বোলে ষ্টেচনৰ ফালে। তেতিয়া ষ্টেচনত 2টা ছাৰ আছিলে পুলিচ, তেতিয়া তাৰ হেল্প লৈ কৈছে মানুহ 2টা মোক আমিনগাঁৱৰ পৰা লৈ আহিছে। তেতিয়া তাৰ লগত আহি আহি চাইছে যেতিয়া, তেতিয়া মানুহৰ ভিৰ আছিলে, আহোঁতে আহোঁতে বেণ্টটো আৰু পোৱা নাই। এই ছাৰ 2টাই আনি থানাত দি গৈছে। এইবাৰ চাইবাৰ অপৰাধত নামিছে সাংবাদিক। জাগিৰোডত আটক হৈছে নিউজ পৰ্টেলৰ স্বয়ম্ভূ ডিৰেক্টৰ জাভেদ খান। আৰক্ষীয়ে জব্দ কৰিছে জাভেদ খানৰ সাংবাদিকতাৰ পৰিচয় পত্ৰ। জাভেদ খানৰ ভাড়াঘৰত উদ্ধাৰ হৈছে দমে দমে চিম কাৰ্ড।
এবার জাগিরোদ আরক্ষীর জালত পড়েছে নগাঁও আর রূপহীর সাইবার অপরাধী জাভেদ খান, ইজাজুল হক কাদের, সাহানুর আলম আর আশানুর ইসলাম নামের চারি কুখ্যাত সাইবার অপরাধী জালত পড়েছে আরক্ষীর অভিযানত। অপরাধী চক্রটোর মাস্টার মাইন্ড টাইমস 30 নামের পর্টেলর স্বয়ম্ভু সঞ্চালক জাভেদ খানে গুয়াহাটির ভাড়াঘরের সহযোগীর সত্যি চলাই আসছিল এই কার্যকলাপ। মহানগরীর ছয় মাইলর জাভেদ খানের ভাড়াঘরের আরক্ষী জব্দ করেছে 281 বিভিন্ন টেলিকম কোম্পানির সিম কার্ড, 5টাক মোবাইল ফোন, বিভিন্ন নথিপত্রের এখন বাহন। দেশের বিভিন্ন প্রান্ত ভুয়া সিম কার্ডের জড়িয়ে অপরাধ সংঘটিত করে অহার তথ্য লাভ করেছে আরক্ষী। ঘটনা সন্দর্ভত মরিগাঁও আরক্ষীর অপরাধ শাখার অতিরিক্ত আরক্ষী অধীক্ষক সমীরণ বৈশ্যর নেতৃত্ব তদন্ত অব্যাহত রাখিছে জাগিরোদ আরক্ষী। গুৱাহাটীত তাত এটা ভাড়াঘৰত থাকি পেলাই বিভিন্ন ধরনের এইবিল সাইবার ক্রাইমের জড়িত হয়ে আছে। ইমিডিয়েটলি আমার টিম গুৱাহাটী রওনা হল ছয় মাইল পালেসি এপার্টমেন্টত গল। তাত গুৱাহাটী সিটি পুলিশের সঙ্গে আমার জাগিরোদ পুলিশে একটা সার্চ অপারেশন করলে আর সেই এপার্টমেন্টর ঘরটির পর 281টা 281 নাম্বারস অফ সিম কার্ড উদ্ধার হল, বিভিন্ন কোম্পানির 5টা মোবাইল হ্যান্ডসেট আর গাড়ি এখন পাওয়া গেল, ভেনু বিভিন্ন ধরনের আর ডকুমেন্টস পাওয়া গেল। ধুবুরীর বিলাসীপাড়ার ফুটকিবাড়ি কাণ্ডর 5 অভিযুক্ত কাতক করা হয়েছে। ফুটকিবাড়ির সাসার গাঁত শনিবারে পয়া অস্ত্রধারী যুবকের তাণ্ডব চলাইছিল। প্রাতঃভ্রমণলে যাওয়া যুবক নন্দন নাথক পিস্তলেরে প্রহার করে আহত করেছিল দুর্বৃত্তর দলে। শূন্যলে গুলি চালনা করে পলায়ন করেছিল দুর্বৃত্তর দলট। ঘটনা কেন্দ্র করে অঞ্চলত আতঙ্কময় পরিবেশের সৃষ্টি হয়েছিল। ধুবুরী আরক্ষীর অধীক্ষকের নেতৃত্বত চলা অভিযানত আরক্ষীয়ে নিশা 5 জনক দুর্বৃত্তক আটক করেছিল। শেহতীয় আপডেট আপনার জানাবলে চেষ্টা করছো। বিলাসীপাড়ার ফুটকিবাড়ি কাণ্ডর 5গৰাকী সেই অভিযুক্তক ইতিমধ্যে আটক করা হয়েছে। ফুটকিবাড়ির সাসার গাঁত শনিবারে পয়া অস্ত্রধারী যুবকে এনেক তাণ্ডবর সৃষ্টি করেছিল। প্রাতঃভ্রমণলে যাওয়া যুবক নন্দন নাথক পিস্তলেরে প্রহার করে আহত করেছিল দুর্বৃত্তর দলটোয়। শোণিতপুরের বালিপড়াত পুনের বান, চতুর্থবারলে বানত বুড়িছে বালিপড়ার বিস্তীর্ণ অঞ্চল। জরাখর আর মানসিরি নৈর বাঢ়নী পানীত জলমগ্ন হয়েছে বালিপড়া আর চারিদুয়ারের কেবাখনো গাঁও। ঔহলা, ভুবুলা, দীঘলী, দীঘলী বালিজান, উদমারী গাঁও, ঢেকেরি গাঁও আর চারিদুয়ারের বিস্তীর্ণ অঞ্চল ইতিমধ্যে জলমগ্ন হয়েছে। বাঢ়নী পানির 15 নং রাষ্ট্রীয় ঘাইপথে বন্ধ করা হয়েছে যান বাহনের চলাচল। আর অরুণাচল প্রদেশত দুদিন ধরে নেড়ানেপেড়া বরষুণের ফলত বৃদ্ধি পাইছে মানসিরি আর জরাখর নৈর জলস্তর। জরাখর নৈর বাঢ়নী পানিয়ে বুড়াইছে বালিপড়ার কেইবাটাও সরকারী কার্যালয়। আপনার দৃশ্য দেখাবলে চেষ্টা করছো। ইতিমধ্যে ইমান ভয়ঙ্কর হয়েছে পানি, 15 নং রাষ্ট্রীয় ঘাইপথ বন্ধ করে দিয়া হয়েছে। 15 নং রাষ্ট্রীয় ঘাইপথ বন্ধ করে বিকল্প পথে বাহন যাবলে দিয়া হয়েছে। গতি চারিদুয়ার হয়ে বিশ্বনাথলে যাওয়া বাহন সময় ইতিমধ্যে তাত স্তব্ধ হবলগা আছে, তাত রক্ষিবলগা হয়েছে। 15 নং রাষ্ট্রীয় ঘাইপথেদি আহ যাহ করবা হওয়া নাই। বিশ্বনাথ চতিয়া এই সমূহের আহ যাহত সুবিধার সম্মুখীন হয়েছে, তাত বন্ধ করে দিয়া হয়েছে যাতায়াত। আর কেতিয়ালৈকে সেই স্থান আকো খুলি দিয়া হয় সেই কথা এতিয়ালৈকে জানিবা হওয়া নাই। সময় লাগিব বলে ইতিমধ্যে জানাইছে। যেতিয়ালৈকে পানি নকমে তেতিয়ালৈকে এনে ধরনের বিকল্প পথেদ আহ যাহ করব লাগবে। 15 নং রাষ্ট্রীয় ঘাইপথ কিন্তু বন্ধ করে রাখিছে প্রশাসনে। সমস্যা বানপানির আর বালিপাড়ার আপনার আমার নদীটির পরে জলাখন নদীর পরে এই সমস্যা। এইফালে আমার আগত যে বাল দিছিল আর ওইফালে যে ভেটা নাই ওইফালে পুরা খোলাই আছে স্বাধীনতা দিবসের সংগতি রেখে আজাদী কা অমৃত মহোৎসব উপলক্ষে গোয়ালপাড়া শহরত CRPFর 152 নম্বর ব্যাটেলিয়নে শহরখনের জেটিএস খেলপথারের এক বিশাল শোভাযাত্রা উলিয়াইছে। রাইজর মাজত স্বদেশ প্রেম অধিক জাগ্রত করার ঘরে ঘরে ত্রিরঙ্গ উড়া কার্যসূচী সফল করার উদ্দেশ্যে এই শোভাযাত্রা উলিওয়া হয়েছে। শোভাযাত্রাত CRPFর জওয়ানসকলের আরক্ষী, গৃহরক্ষী, বনরক্ষী বাহিনীর আর স্কুলীয় ছাত্রছাত্রী সকলে হাতে হাতে রাষ্ট্রীয় পতাকা লোক অংশগ্রহণ করেছে। হাতে হাতে ত্রিরঙ্গ লো দেশপ্রেমমূলক গীতে উলিওয়া সমদলে সকলের দৃষ্টি আকর্ষণও করেছে। Yeah!
पुलिस बल जिसका मुख्यालय ग्वालपारा में स्थित है के द्वारा आजादी का अमृत महोत्सव मेरी माटी मेरा देश एवं वीर वंदन नारी का योग करने का भारत सरकार का निर्णय लिया गया है। उसके तहत लगातार हर घर तिरंगा घर घर तिरंगा कार्यक्रम का आयोजन किया जा रहा है, जिसके तहत आज स्कूली बच्चे, असम पुलिस, असम आर्म पुलिस, स्काउट दल और स्थानीय निवासियों द्वारा हर घर तिरंगा का जो है नारा दिया गया है। और हमारा लक्ष्य है कि ग्वालपारा के हर घर पे तिरंगा का होना सुनिश्चित होगा, हर घर पे तिरंगा फहराया जाएगा। आज हम लोग 152वीं वाहिनी के प्रांगण से लेकर गांधी चौक तक हर घर तिरंगा का आयोजन किए थे। সমাগত স্বাধীনতা দিবস আজিৰ পৰা আৰম্ভ হৈছে স্বাধীনতা দিবসৰ বিভিন্ন কাৰ্যসূচী। তেওঁকৰ ৰাজপথত হাতে হাতে ত্ৰিৰংগ পতাকা লৈ বন্দে মাতৰম ধ্বনি দি সমদল উলিয়াইছে CRPF জোৱান। 37 নং ৰাষ্ট্ৰীয় ঘাইপথত CRPF জোৱানে এনেদৰে সমদল কৰি দেশৰ স্বাধীনতা দিবসৰ প্ৰথম কাৰ্যসূচী ৰূপায়ণ কৰিছে। हम लोग 119 बटालियन से गोवा कंपनी से अमृत का जो महोत्सव है तो लोगों को जागरूक करने के लिए हम लोग को गो कमर्स कर रहा हूँ। जो अमृत महोत्सव है हर घर तिरंगा लगाने के लिए अपना मोदी जी ने जो प्रोग्राम बनाया है 3 दिन 13 तारीख से लेकर 15 तारीख तक ये प्रोग्राम चलेगी। तो हम लोग गांव गांव में जाके रोड मार्च करके पूरा देशवासी को ये जागरूक करूंगा कि ये अपना नेशनल फ्लैग है, इसका मान मर्यादा ऊंचा रखे और हमेशा हर घर ये तिरंगा मतलब उद्यापन किया।